নমস্কাৰ সকলোলৈকে মই পুনৰ এটা নতুন ভিডিঅ' লৈ আহিছোঁ মোৰ চেনেলত আৰু এই যিটো ভিডিঅ' হ'ব এইটো ভিডিঅ' বৰ্তমান চাৰ্কুলট হৈ আছে মানে ভিডিঅ' নহয় মানে খবৰটো চাৰ্কুলেট হৈ আছে ফেচবুকৰ বিভিন্ন টিচাৰ গ্ৰুপত আৰু লগতে হোৱাটছএপৰ কিছুমান গ্ৰুপ থাকে এই অল এছামৰ হওক তেনেকুৱা ধৰণৰ গ্ৰুপত আছে আৰু ময়ো তেনেকুৱা গ্ৰুপ এটাত আছোঁ গতিকে সেইকাৰণে গম পাইছোঁ এতিয়া কথাটো আপোনালোকে অকণমান গম পাইছে চাওক ইয়াতে ব্ৰেকিং নিউজ মই বাকীখিনি দেখুওৱা নাই কিছু মই কাট কৰি দিছোঁ বিভিন্ন নিউজ পৰ্টেল চেনেলবিলাকত দেখাই আছে যে নিম্ন স্নাতক শিক্ষকৰ বাবে সুখবৰ গ্ৰেড পে' হিচাপে লাভ কৰিব আঠ হাজাৰ সাতশ টকাকৈ সপ্তম দৰমহা আয়োগে নিৰ্ধাৰণ কৰিছিল এই গ্ৰেড পে' তৎস্বত্তেও ৰাজ্য চৰকাৰে আদায় দিয়া নাছিল গ্ৰেড পে' গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল শিক্ষক সমাজ দীঘলীয়া শুনানিৰ অন্তত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰায় এতিয়া ইয়াতে বহুতৰে মনত এটা সন্দেহ আছে যে নিম্ন স্নাতক শিক্ষকৰ বাবে বুলি কওঁতে এতিয়া ইয়াতে অকণমান অলপ খেলি মেলি আছে আৰু অকণমান নিমিলা যেন লাগে নিম্ন স্নাতক তেনেকুৱা ধৰণৰ কথা মানে ইণ্টাৰমিডিয়েট যিখিনি পষ্ট আছিল সেই পষ্টৰ কথা কৈছে হয় ময়ো ব্যক্তিগতভাৱে গম পাইছিলোঁ দুহেজাৰ ষোল্লত যি ছেভেন পে' কমিশ্যন গঠন হৈছিল সপ্তম দৰমহা আয়োগ আৰু সপ্তম দৰমহা আয়োগে নিৰ্ধাৰণ কৰিছিল যে স্নাতক মানে গ্ৰেজুৱেট টিচাৰসকলক ট্ৰেইন গ্ৰেজুৱেট হ'ব লাগিব ট্ৰেইন গ্ৰেজুৱেট মানে ডি এল এড বা বি এড যিকোনো তেনেকুৱা ধৰণৰ বিশেষকৈ নিম এল পিৰ ক্ষেত্ৰত হ'লে ডি এল এড ডি এল এড প্ৰযোজ্য হয় এতিয়া হয়তো বি এড হ'ব পাৰে সেইটো মই বিশেষ নাজানো বাৰু তেখেতসকলৰ গ্ৰেড পে' আঠ হাজাৰ সাত সাতশ টকা ধাৰ্য কৰা হৈছিলে আৰ পি মতে আৰু বহু ছাৰ বাইদেউৱে অলৰেডি ছয় সাত মাহ বা আঠ মাহ আঠ হাজাৰ সাতশকৈ উজ্জ্ব কৰি আছিল ট্ৰেজাৰীৰ পৰা কিন্তু মই ব্যক্তিগতভাৱেও গম পাওঁ বহু শিক্ষকে পিছত কিন্তু এইখিনি ট্ৰেজাৰীত চালান কাটি মানে ৰিটাৰ্ণ কৰিব লগা হৈছে তাৰ পাছত এখন এনুৱেলী কমিটি গঠন হৈছিলে আখো আশ কমিটি দৰমহা ও ওপৰত আলোচনা কৰাৰ কাৰণে আৰু শেষত তেখেতসকলক সাত হাজাৰ চাৰিশ টকা গ্ৰেড পে'ড ফিক্সেশ্যন কৰাইছিল যিসকল ট্ৰেইন গ্ৰেজুৱেট আছে সাত হাজাৰ চাৰিশ আগতে তেখেতসকলে ছয় হাজাৰ আঠশ পাইছিলে যি মানে প্ৰথমে আঠ হাজাৰ সাতশ পাইছিলে আঠ হাজাৰ সাতশ কৰ্তন হোৱাৰ পিছত যেতিয়া গ্ৰেজুৱেট স্কেল নিদিওঁ বুলি ক'লে বা খাৰিজ কৰিলে বিভাগীয় কৰ্তৃপক্ষৰ পৰা তেতিয়া ছয় হাজাৰ আঠশকৈ বিল বনাইছিলে কিন্তু এন'মিলি কমিটিৰ মানে আলোচনা মৰ্মে সিদ্ধান্ত মৰ্মে শেষত বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা সাত হাজাৰ চাৰিশ গ্ৰেড পে' হিচাপত তেখেতসকলক দি আছে আৰু এতিয়াও তেখেতসকলে সাত হাজাৰ চাৰিশকৈ লৈ আছে আৰু ইয়াতে কৈছে যে হাই কৰ্টৰ দ্বাৰস্থ হৈছিলে বহুকেইটা সংগঠনে আমাৰ শিক্ষক সংগঠন এতিয়া কথাটো কি হ'ল ইয়াতে এইটো ভাল খবৰ বুলি যে দিলে যে যিসকল স্নাতক শিক্ষক আছে নিম্ন প্ৰাথমিক হওক বাহিৰত এতিয়া কথাটো হ'ল তেখেতসকলে বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা বা চৰকাৰী পক্ষৰ ফালৰ পৰা এইকাৰণেই খাৰিজ কৰিছিল যে আঠ হাজাৰ সাতশ টকাটো তেখেতসকলে তেখেতসকলে এটা ৰিজন দেখাইছিলে মানে গভমেণ্টৰ ফালৰ পৰা যে যদিও প্ৰাৰ্থীজন স্নাতক হয় আৰু তেখেত হয়তো মানে স্নাতকোত্তৰ ডিগ্ৰীধাৰীও হ'ব পাৰে প'ষ্ট গ্ৰেজুৱেচন থাকিব পাৰে বি এডো থাকিব পাৰে ডি এল এডো থাকিব পাৰে কিন্তু তেখেতে যিটো প'ষ্টত চাকৰি কৰি আছে সেইটো ইণ্টাৰমিডিয়েট প'ষ্ট মানে সেই প'ষ্টটোত এণ্ট্ৰি লেভেলটো হ'ল ইণ্টাৰমিডিয়েট ডিগ্ৰী নহ'লেও হয় হায়াৰ ছেকেণ্ডাৰী লাগে হয়তো হায়াৰ ছেকেণ্ডেৰীত কিবা এটা পাৰ্চেণ্টেজ ধৰি দিয়া থাকে হয়তো ফিফটি পাৰ্চেণ্টৰ আপ বা ছিক্সটি পাৰ্চেণ্টৰ আপ ঠিক তেনেকুৱা গতিকে তেখেতসক বিভাগৰ ফালৰ পৰা কাৰণ দৰ্শাইছিল যে যিহেতু তেখেতসকলে ইণ্টাৰমিডিয়েট প'ষ্টত আছে তেখেতসকলৰ যিমান ডিগ্ৰী থাকিলেও তেখেতসকল আঠ হাজাৰ সাতশ টকা পোৱাৰ যোগ্য নহয় বুলি তেখেতসকলে কৈছিলে যদিও আৰ পিত উল্লেখ আছে আৰু তেখেতসকলে পাব বুলি কৈছে আঠ হাজাৰ সাতশ যদিহে বিশেষকৈ নিম্ন প্ৰাথমিকৰ যিখিনি প'ষ্ট আছে আপগ্ৰেড কৰিব লাগিব স্নাতক পোষ্টলৈ মানে গ্ৰেজুৱেট প'ষ্টলৈ তেতিয়া তেখেতসকলে পষ্টটো আপগ্ৰেড কৰিলেহে আঠ হাজাৰ সাতশ টকা পাব বুলি এটা উল্লেখ কৰিছিলে এতিয়া মোৰ এটা ব্যক্তিগত মতামত হয়তো আপোনালোকৰ সৈতে মিলিছেনে নাই চাব ইয়াতে যদিও দিছে সকলো শিক্ষকৰ কাৰণে স্নাত নিম্ন স্নাতকৰ বুলি কৈছে এতিয়া এল পি যিবিলাক এমাল গেমেটেড স্কুল নহয় আপোনালোকে গম পায় বিভিন্ন কাৰণবশতঃ বা ৰেচনেলাইজেশ্যনৰ কাৰণে হওক যিবিলাক ছেকেণ্ডাৰী স্কুল বৰ্তমান গঠন হৈছে হাইস্কুল হায়াৰ ছেকেণ্ডাৰী মাৰ্কচ হৈ গৈছে লগতে এম ভি এম ই এল পিও মাৰ্কচ হৈছে এমাল গেমেটেড হৈ এখন ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল গঠন কৰিছে য'ত ক শ্ৰেণী বা প্ৰথম শ্ৰেণীৰ পৰা আপ টু টুৱেল্ভলৈকে থাকে আৰু কিছুমানৰ হাইস্কুললৈকে থাকে দশম শ্ৰেণীলৈকে আৰু কিছুমানৰ হয়তো এম ভি প্লাছ হাইস্কুল থাকে বা এম ভি আপ টু টুৱেলভলৈকে হায়াৰ ছেকেণ্ডেৰীলৈকে থাকে তেনেকুৱা ধৰণৰ আছে এতিয়া ইয়াতে এটা কথা হ'ল বহুতো স্কুল এতিয়াও এম এল গেমেটে হোৱা নাই বিশেষকৈ এল পি স্কুলৰ মোৰ কথা কৈছোঁ কাৰণ এম ভি স্কুলত যেতিয়াৰ পৰা টেট প্ৰৱৰ্তন হ'ল আপোনালোকে চাব আপাৰ প্ৰাইমেৰী বুলি কয় আপাৰ প্ৰাইমেৰীত টেটৰ কাৰণে এণ্ট্ৰি লেভেল হ'ল এনি গ্ৰেজুৱেট প্লাছ ডি এল এড থাকিলেও হ'ব বি এড থাকিলেও হ'ব বি এডটো আপাৰ প্ৰাইমেৰীলৈকে প্ৰযোজ্য বি এডটো কিন্তু লয়াৰ প্ৰাইমেৰীত প্ৰযোজ্য নহয় বুলি কৈ আছে এতিয়া হয়তো কিবা অৰ্ডাৰ ওলোৱা বুলি কৈছে মই বিশেষ সেইটো নাজানো বাৰু পিছত হয়তো গম পালে নিশ্চয় মই ভিডিঅ' এটা বনাম এতিয়া তেখেতসকলে আপাৰ প্ৰাইমেৰী প'ষ্ট প'ষ্টৰ প্ৰাৰ্থীসকলে নিশ্চয় আঠ হাজাৰ সাতশ টকা পাব আৰু আগতে যিসকল আপাৰ প্ৰাইমেৰীত আছিলে কিন্তু পিউ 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 বুলি কয় যে পিউ পাছ আৰ্টছ হওক ছাইন্স হওক তেখেতসকলে গ্ৰেড পে'টো মানে ইণ্টাৰমিডিয়েটত আছিলে তেখেতসকলে আঠ হাজাৰ সাতশকৈ পোৱা নাছিলে আৰু মাজতে অনলি ছাইন্সৰ প'ষ্টটো আপাৰ প্ৰাইমেৰীৰ ক্ষেত্ৰত ছাইন্সৰ প'ষ্টটো বি এছ চি লগা লগা হৈছিলে গ্ৰেজুৱেট তেখেতে অকল আঠ হাজাৰ সাতশ টকাকৈ পাইছিলে এম ই বা এম বি স্কুলৰ ক্ষেত্ৰত আপাৰ প্ৰাইমেৰীৰ ক্ষেত্ৰত কিন্তু যেতিয়াৰ পৰা টেট হ'ল তেতিয়াৰ পৰা আৰ্টছ ছাইন্স বুলি কথা নাই এনেই গ্ৰেজুৱেট হ'ল পষ্ট টু আপগ্ৰেডেড হৈ গ'ল এতিয়া সকলোৱে পায় আৰু মাজতে ম আপোনালোকে চাব মোৰ চেনেলত এটা মই ভিডিঅ' বনাইছিলোঁ যে এমাল গেমেট হওক বা যিকোনো হেৰি ক্ষেত্ৰত হওক আগ এণ্ট্ৰি লেভেলত যদি ইণ্টাৰমিডিয়েট প'ষ্ট আছিলে তেখেতসকলক আঠ হাজাৰ সাতশ হাই কৰ্টৰ পৰা দিব দিয়া নাছিলে বুলি এখন ন'টিছ এখন ওলাইছিলে অৰ্ডাৰ এখন গতিকে হয়তো ইয়াৰে হয়তো আজি এটা সিদ্ধান্ত ওলাল যে এমাল গেমেট হোৱা স্কুলৰ যিসকল ইণ্টাৰমিডিয়েট আছিলে এম এম ভি হ'লেও আগৰ ছাৰ বাইদেউসকল বহুতৰে ইণ্টাৰমিডিয়েট প'ষ্ট আছে কাৰণ এম ইত আগতে ইণ্টাৰমিডিয়েট হ'লেই হ'ল গতিকে তেখেতসকলৰ প'ষ্টকেইটা হয়তো আপগ্ৰেড কৰিছে সেইকাৰণে তেখেতসকলক আঠ হাজাৰ সাতশ দিয়াৰ পক্ষত হাই কৰ্টে ৰায় দিছে আৰু হয়তো এল পি হ'লেও যদি বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা যিহেতু এখনেই স্কুল হৈ যায় ছেকেণ্ডাৰী বা ছিনিয়ৰ ছেকেণ্ডাৰী গতিকে এল পিৰো তেনেক্ষেত্ৰত পাব পাৰে যদি প্ৰাৰ্থীজনৰ গোটেইখিনি ডিগ্ৰী থাকে পষ্টটো যদি আপগ্ৰেড কৰি দিয়ে হাইস্কুলৰ প'ষ্ট হিচাপত ধৰে কিন্তু ইয়াতে যে কৈ আছে সকলো নিম্ন স্নাতকৰ কাৰণে এইটো কিন্তু মই ভাবোঁ হোৱাটোৱেই বিচাৰোঁ একচুৱেলি পাব লাগে কাৰণ তেখেতসকলৰ ডিগ্ৰী আছে ডিগ্ৰীৰ এটা ভেল্যু থাকে সন্মানটো পাব লাগে মূল্যটো পাব লাগে ডিগ্ৰীৰ কিন্তু এইটো এটা সন্দেহৰ আৱৰ্তন গতিকে আপোনালোকে মোটামুটি আগবঢ়াবচোন যদিটো হয় সকলোৰে কাৰণে নিশ্চয় ভাল মই জাষ্ট ডিচকাশ্যনৰ কাৰণে ভিডিঅ'টো বনাইছোঁ কাৰণ এল পিত যেতিয়ালৈকে পষ্টটো আপগ্ৰেড নকৰে যিবিলাক এম এল গেমেটোত হোৱা নাই যেতিয়ালৈকে এল পি লেভেলৰ এণ্ট্ৰি লেভেলটো গ্ৰেজুৱেট নকৰে প'ষ্টটো আপগ্ৰেড নকৰে তেতিয়ালৈকে কিন্তু আঠ হাজাৰ সাতশটো নাপাব চাগে আৰু মই নোপোৱাৰ ফালে মই নহয় মই পোৱাটোৱেই বিচাৰোঁ কিন্তু জাষ্ট মই ডিছকাছৰ কাৰণে ভিডিঅ'টো বনালোঁ গতিকে বহুতে তেনেকুৱা ধৰণে কমেণ্ট কৰি আছে আপোনালোকৰ সৈতে মোৰ মতামতখিনি মিলিছে নাই কমেণ্ট বক্সত নিশ্চয় জনাব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোলৈকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ